অসমীয়া ছবিগৃহলৈ আহি আছে ককাদেউতা নাতি আৰু হাতী দুই। পুনৰবাৰ অসমবাসীয়ে উপহাৰ পাব পূৰ্বতে জনপ্ৰিয়তা লাভ কৰা এই ছবিখন। ফ্ৰাইডিষ্ট এণ্টাৰটেইনমেণ্টৰ বেনাৰত নিৰ্মাণ হ'ব লগা ছবিখনৰ আজি জ্যোতিষ চিত্ৰবনত শুভ মুহূৰ্ত অনুষ্ঠান অনুষ্ঠিত কৰা হয়। ছবিখনত অভিনয় কৰিব জনপ্ৰিয় অভিনেতা যতীন বৰা, উৎপল দাস, সিদ্ধাৰ্থ শৰ্মা প্ৰমুখ্যে বহু শিল্পীয়ে। ছবিখনৰ প্ৰথম দৃশ্যগ্ৰহণ হিচাপে হাতীটোৰ আজি কিছু দৃশ্যগ্ৰহণ কৰা হয়। প্ৰথম কথা হৈছে নিপন গোস্বাম ককাদেউতা নাতি আৰু হাতী যিটো চৰিত্ৰ মই কৰোঁ, মোক নিৰ্বাচন কৰিছে প্ৰাইডিছ এণ্টাৰটেইনমেণ্টৰ। তেওঁলোকৰ প্ৰেজেঞ্চ যিহেতু তেওঁলোকৰ এখন মই ভাবোঁ দ্বিতীয় ছবি হ'ব, মই ৰামধেনুত কৰিছিলোঁ, তাৰপিছত তাৰপিছত এইখন কৰিব ওলাইছোঁ। আৰু মোৰ কাৰণে এটা কথা কি, যাৰ অভিনয় চাই অভিনয় কৰিবলৈ মন গৈছিল মোৰ নগাঁৱত, আমি যেতিয়া কলেজত আছিলোঁ তেতিয়া সেই ককাদেউতা নাতি হাতী চাবলৈ যেনে ছবিখনৰ শ্বুটিং নগাঁৱত হৈছিল, নগাঁও কামপুৰত। আৰু মোৰ কাৰণে এটা চেলেঞ্জিং এনেকুৱা ধৰণৰ চৰিত্ৰ এটা কৰিব পাৰিলে, আৰু দুটা ষ্টেজ ৰখা হৈছে। আৰু ধন্যবাদ জনাইছোঁ অচিন্ত আৰু কলা কুশলী আমি জড়িত। আৰু মই এই কালজয়ী চৰিত্ৰটো যে কিমান দূৰ কৰিব পাৰোঁ নাজানো, কিন্তু চেষ্টা কৰিম। আৰু দৰ্শকৰ আশীৰ্বাদক খুবেই প্ৰয়োজন, আপোনালোকে আশীৰ্বাদ কৰক যাতে নিপন্দাই ওপৰৰ পৰা হ'লেও মোক আশীৰ্বাদ দিয়ক যাতে আপোনাৰ চৰিত্ৰটো কাষল যাব পাৰোঁ যাতে। আৰু মোৰ মাজে মাজে অলপ ভয়ো লাগিছে, মই কেৰেক্টাৰটো চেলেঞ্জিং যিটো কেৰেক্টাৰ, ষ্টেজ দুটা থাকিব, আৰু চেষ্টা কৰিম যিখিনি শিকিছোঁ বা নিপন্দাৰ আশীৰ্বাদ লৈ পেলাই মই আগবাঢ়িম। আৰু সকলোৱে আহক। আৰু মই জানো যে ককাদেউতা নাতি হাতী এতিয়াৰ জেনেৰেশ্যনক দেখুৱাবৰ কাৰণে যিটো প্ৰাইডিছ এণ্টাৰটেইনমেণ্ট ৰিণিকি ভূঞা শৰ্মা ডাঙৰীয়া যিটো প্ৰচেষ্টা হাতত লৈছে, সেইটো সঁচাই শলাগিবলগীয়া। আৰু নতুন জেনেৰেশ্যনে চোৱা খুব দৰকাৰ ককাদেউতা নাতি আৰু হাতী। আমি পুলিচৰ মাৰ খাইছিলোঁ ছবিখন চাই, তেতিয়া কাউণ্টাৰ টিকেট কাটিবলৈকে পুলিচৰ খুব খাইছিলোঁ। সেই নিপন গোস্বামীক মই আকৌ শ্বুটিং তেওঁ এই অভিনেত্ৰী চোৱাৰ পিছত, তেওঁ 41, 42 নে 43 এজত এই কেৰেক্টাৰটো কৰিছে, আৰু মোৰ এতিয়া 53 পিছত মই চৰিত্ৰটো কৰিব ওলাইছোঁ। আৰু অবভিয়াছলি চেষ্টা কৰিম ভাল চৰিত্ৰ এটা আপোনালোকৰ মাজলৈ আনিবৰ কাৰণে। খুব এটা চেলেঞ্জিং ৰ'ল, কিয়নো যিহেতু আমি অলৰেডি জানো যে ককাদেউতা নাতি হাতী 1983 মুক্তি পাইছিলে, আৰু এই ছবিখনৰ জড়িত থকা প্ৰত্যেকখন চৰিত্ৰই মানুহৰ মনমতি এটা বিশেষ স্থান লাভ কৰিছে। গতিকে ইয়াৰ এই ছবিখনৰ দ্বিতীয় সংস্কৰণ 2024 চনত ২২ যোগেদি যেতিয়া নিৰ্মাণ কৰা হৈছে, মই আশাবাদী যে আমাৰ কামখনৰ দৰ্শকে আগবাঢ়ি গ'ব, আমাক মৰম দিব, যাতে এই ছবিখনেও প্ৰথম ছবিখনৰ নিচিনা মানুহৰ সমাগম, মানুহৰ আশীৰ্বাদ, মৰম লাভ কৰিব। শুভ মুহূৰ্ত অনুষ্ঠানত উপস্থিত থাকে ৰাইডিষ্ট এণ্টাৰটেইনমেণ্টৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক ৰিণিকি ভূঞা শৰ্মা, জনপ্ৰিয় অভিনেতা যতীন বৰা, উৎপল দাস, সিদ্ধাৰ্থ শৰ্মা প্ৰমুখ্যে বহু গণ্য মান্য ব্যক্তি। এইখন চিনেমা যেতিয়া কৰিম বুলি ভাবিছো, চিনেমাখন এনেকে আগবাঢ়ি লৈ যাম দেট ইট উইল কম্পিট এনি বলিউড মুভিজ ৰিলেটিং টু দ্য টেকনিকেল, relating to the art direction. অংকুৰ চেতিয়াৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী।